আজি মই ভাষা আৰু ব্যাকৰণ সম্পৰ্কে কিছু কথা ক'ম। মই ডক্টৰ ভাস্কৰজ্যোতি শৰ্মা, সহযোগী অধ্যাপক, ভাষা আৰু ভাষা বিজ্ঞান বিভাগ, আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থা। আমি ভাষা সকলোৱে ব্যৱহাৰ কৰোঁ দৈনন্দিন জীৱনত, প্ৰত্যেকেই ভাষা কওঁ। ভাষাৰ দ্বাৰা আমি বিভিন্ন কাম কাজ, বিভিন্ন দিশ আমি ভাষাৰ দ্বাৰাই সমাধা কৰোঁ। কিন্তু কথা হ'ল, ভাষা কাক বোলে? ভাষা এনে এটা বস্তু যাৰ গভীৰতা আৰু যাৰ বিস্তৃতি আমি এটা বাক্য বা এটা শব্দত আমি বুজাব নোৱাৰোঁ। সেয়ে বিভিন্ন ভাষা বিজ্ঞানীয়ে ভাষা সম্পৰ্কে বিভিন্ন ধৰণে তেওঁলোকৰ মতামত দাঙি ধৰিছে। যদিও ভাষাক এটা নিৰ্দিষ্ট সংজ্ঞাৰে বান্ধি ৰাখিব নোৱাৰি বা নিৰ্দিষ্ট সংজ্ঞাৰে প্ৰকাশ কৰিব নোৱাৰি, তথাপি ভাষাৰ সংজ্ঞা হিচাপে বিভিন্ন ভাষা বিজ্ঞানীয়ে বিভিন্ন সময়ত বেলেগ বেলেগ মন্তব্য কৰি আহিছে। এতিয়া আমি তাৰে কেইটামান সংজ্ঞা আমি বিচাৰ কৰি চাওঁ, আৰু সেই সংজ্ঞাবিলাকৰ আধাৰতে ভাষানো কি, ভাষাৰ বৈশিষ্ট্য কি, ভাষাৰ দ্বাৰা আমি কি কৰোঁ, এই সকলোবিলাক বিষয় আমি বিচাৰি উলিয়াব পাৰিম। এতিয়া প্ৰথম কথা হ'ল, ভাষা কাক বোলে? এগৰাকী প্ৰখ্যাত নৃভাষা বিজ্ঞানী এডৱাৰ্ড চেপিৰ, তেওঁ ভাষাৰ লগত সংস্কৃতিৰ সম্পৰ্ক স্থাপন কৰিবলৈ গৈ এইদৰে কৈছে যে, ভাষা হ'ল মানুহ আৰু অন্য প্ৰাণীয়ে নিজৰ ভাৱ, আৱেগ, ইচ্ছা আদি প্ৰকাশ কৰিবলৈ প্ৰবৃত্তিগতভাৱে আহৰণ কৰা আৰু পদ্ধতিগতভাৱে প্ৰয়োগ কৰা কিছুমান চিহ্ন সমষ্টি। আন এগৰাকী প্ৰখ্যাত ভাষা বিজ্ঞানী এ এইচ গাৰ্ডিনাৰে এইবুলি উল্লেখ কৰিছে যে, বহল অৰ্থত ভাষা হ'ল আমাৰ মনৰ ভাৱ, অনুভূতি আৰু বহিৰ্জগতৰ পৰা আহৰণ কৰা ধাৰণা প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা কিছুমান চিহ্ন সমষ্টি। সেইদৰে ভাষা বিজ্ঞানী হেনৰি চুইটে এইবুলি উল্লেখ কৰিছে যে, মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা বাগধ্বনিৰ সমষ্টিয়েই ভাষা। আমি যদি অন্য এগৰাকী ভাষা বিজ্ঞানীৰ সংজ্ঞা বিচাৰ কৰি চাওঁ, সেই সংজ্ঞাত কৈছে, বক্তা আৰু শ্ৰোতাৰ প্ৰয়োজন আৰু পৰিস্থিতি অনুসৰি সম্পূৰ্ণ যাদৃশ্যিকভাৱে প্ৰয়োগ কৰা কিছুমান চিহ্ন, যাক সীমাহীনভাৱে প্ৰয়োগ কৰিব পৰা যায়, আৰু তেনে চিহ্ন সমষ্টিকে আমি ভাষা বোলোঁ। এই কথাষাৰ আন এগৰাকী ভাষা বিজ্ঞানী আৰ এইচ ৰবিনছে উল্লেখ কৰিছিল। গতিকে এই সংজ্ঞাকেইটাৰ মাজত আমি কেইটামান বিষয় স্পষ্টভাৱে দেখিবলৈ পাওঁ। প্ৰথম কথা হ'ল, ভাষা হ'ল যাদৃশ্যিকভাৱে উচ্চাৰণ কৰা কিছুমান ধ্বনি সমষ্টি। এই যাদৃশ্যিক মানে হ'ল, কোনো এটা ভাষাত আমি যেতিয়া শব্দবোৰ উচ্চাৰণ কৰোঁ, সেই শব্দবোৰ উচ্চাৰণ কৰোঁতেই তাৰ নিৰ্দিষ্ট অৰ্থ নাথাকে। সেই শব্দবোৰৰ দ্বাৰা আমি কিছুমান ধাৰণা প্ৰকাশ কৰোঁ, সেই ধাৰণাবিলাকৰ দ্বাৰাহে শব্দটো চিহ্নিত হয়। অৰ্থাৎ ধৰক, আমি কমলা বুলি কৈছোঁ, কমলা শব্দটোত আমি কেইটা ধ্বনি ব্যৱহাৰ কৰিছোঁ? কমলা শব্দটোত আমি ব্যৱহাৰ কৰা ধ্বনিকেইটা হ'ল ক যোগ অ যোগ ম যোগ অ যোগ ল যোগ আ। এই ধ্বনিকেইটাৰ দ্বাৰা আমি এটা শব্দ উচ্চাৰণ কৰিছোঁ, আৰু এটা শব্দ উচ্চাৰণ কৰাৰ লগে লগে আমাৰ এটা ধাৰণা আহিছে। সেই ধাৰণাটো প্ৰকাশ কৰিবলৈ এই শব্দকেইটা, এই ধ্বনিকেইটা আমি যেতিয়া উচ্চাৰণ কৰিম, সেই উচ্চাৰণ কৰাৰ লগে লগে ধাৰণাটো আহিব লাগিব, প্ৰথম কথা। সেইদৰে কমলা শব্দটো যদি আমি ইংৰাজীত উচ্চাৰণ কৰোঁ, ইংৰাজীত কওঁ, তেতিয়াহ'লে আমি তাক ক'ম অৰেঞ্জ বুলি। এতিয়া অৰেঞ্জৰ ধ্বনি সমষ্টি আৰু কমলাৰ ধ্বনি সমষ্টিৰ মাজত পাৰ্থক্য আছে। এই যে কমলা শব্দটোত আমি এটা বিশেষ ফলৰ কথা উল্লেখ কৰিলোঁ, এইটো আমি ফলটো বিশেষভাৱে সেই শব্দটো আৰোপ কৰা হৈছে, অৰ্থাৎ সেই শব্দটোৰ দ্বাৰা ফলটোকে বুজোৱা হৈছে। তাৰ ধ্বনি সমষ্টিটো আমি বেলেগে বেলেগে বিচাৰ কৰিলে তাৰ কোনো অৰ্থ নাপাওঁ। যেনে ক, আমি কমলা শব্দটোত ক শব্দটো, ক ধ্বনিটো ব্যৱহাৰ কৰিছোঁ, কিন্তু ক ধ্বনিটোত বেলেগে একো অৰ্থ নাই। গতিকে এই অৰ্থ নোহোৱা, বিশেষভাৱে অৰ্থ নোহোৱা কিছুমান ধ্বনিৰ দ্বাৰা আমি অৰ্থযুক্ত শব্দ
অর্থযুক্ত বাক্য ব্যবহার করে যেটা আমি মনের ভাব প্রকাশ করো তাকে যাদৃশ্যিকতা বলে কয়, ইংরাজিত যে আর্বিট্রেরি বলে কোয়া হয়। গতি ভাষার এই সংজ্ঞাকিটার মজত আমি কেটামান বিশেষ লক্ষণ দেখি পাও। প্রথম কথা, ভাষা বাগিন্দ্রর দ্বারা উচ্চারণ করা হয়, আর অন্য একটা রূপ হল ভাষার লিখিত রূপ। আর লিখিত রূপত কিছু আখর থাকে, অর্থাৎ লিপি থাকে। সেই লিপিবিলাকও ভাষা বিশেষেই বেলেগ বেলেগ হয়। যে ক ক ধ্বনিটোর কারণে আমি ক আখরটো লৈছো, ইংরাজিত তেনেকে ক ধ্বনিটোর কারণে আমি কে আখরটো লৈছো, হিন্দিত তেনেকে ক ধ্বনিটোর কারণে বেলেগ একটা আখর লওয়া হয়েছে। গতি আখর বলে এই আখরবরে ভাষার লিখিত রূপর প্রকাশ ঘটায়। ইয়ার উপরও ভাষার আন কিছু লক্ষণ হল, আমি ভাষা কিয় প্রকাশ করো তার মাজতেই সেই লক্ষণ সমূহ সোমাই আছে। প্রথম কথা হল, ভাষার মাজত একটা ভাব থাকিব লাগিব। যদি ভাব এটা না থাকে আর সেই ভাবটো শ্রোতায় বুঝি পোৱা হব লাগিব। যদি শ্রোতায় সেই ভাষাটো বা সেই ভাবটো বুঝি নাপায় তেনেহলে তাক আমি ভাষা বলে কব নোৱাৰো। আর ভাববিলাকৰ কিছু সংগতি থাকিব লাগিব। আমি যেতিয়া ভাষা প্রকাশ করো, ভাষাত কিছু ভাব প্রকাশ করো, সেই ভাববিলাকৰ সংগতি যদি না থাকে তেতিয়া সংগতি না থাকিলে তাক আমি ভাষা বলে কব নোৱাৰো। যেনে এটা উদাহরণ আমি দিব পাৰো, যে গরুটোয়ে পথাৰত ঘাঁহ খাই আছে, গরুটোয়ে পথাৰত ঘাঁহ খাই আছে। আমি এই বাক্যটোত পোৱা শব্দবিলাকৰ পৰা আমি কিছু অর্থ উলিয়াব পাৰিছো, আর এই অর্থৰ দ্বারা আমাৰ এটা বোধ বা আমি এটা ধারণাৰ জন্ম দিছো। কিন্তু আমি যদি কওঁ হাতীটো আকাশত উৰি আছে, তেতিয়াহলে ইয়াক আমি ভাষা বুলি কব নোৱাৰো, কাৰণ এই ভাষাটোত বা এই বাক্যটোত প্রয়োগ করা শব্দবিলাকে অর্থৰ সংগতি রক্ষা কৰিব পৰা নাই। গতিকে ভাষা হব লাগিলে শব্দ থাকিব লাগিব, ধ্বনি থাকিব লাগিব, বাক্য থাকিব লাগিব। কিন্তু তাৰ লগে লগে ডাঙৰ কথা হল আমাৰ মনৰ ভাব আমি স্পষ্ট ৰূপত প্ৰকাশ কৰিব লাগিব। গতিকে এইদৰে যদি আমি বিচার কৰি চাওঁ ভাষাৰ আমি কেইটা লক্ষণ পালো। প্রথম কথা হল ভাষাত ধ্বনি থাকিব, ধ্বনির দ্বারা আমি উচ্চারণ করা শব্দবিলাকে মানুহৰ মনলৈ কিছু ভাবৰ বা কিছু ধারণা কঢ়িয়াই লৈ যাব, আর সেই ধারণা শ্রোতাই বুঝি পোৱা হব লাগিব। এতিয়া মই নিজে যিটো ভাষা কওঁ বা যিবিলাক ভাষা জানো তার বাহিরে যদি কিছু ভাষা মই নজনা, মই বুঝি নোপোৱা ভাষা কিছু মই শুনিবলৈ পাওঁ বা পঢ়িবলৈ পাওঁ, তেতিয়া সেই ভাষাৰ দ্বারা মই কোনো ধারণার আহরণ কৰিব নোৱাৰো। আর সেই ধারণা আহরণ কৰিব নোৱাৰিলে সেইবিলাকক আমি ভাষা বুলি কব নোৱাৰো। গতিকে সাধারণভাবে আমি যদি ভাষার সংজ্ঞা বিচার করে চাও তেনেহলে এনেদরে কব পাৰো, যে ভাষা হল বাগিন্দ্রিয়র দ্বারা যাদৃশ্যিকভাবে উচ্চারণ করা কিছু ধ্বনি সমষ্টি, যার দ্বারা মানুষে মনের ভাব প্রকাশ করে আর অন্য মানুষের হাতে ভাবর আদান প্রদান করে। গতি ইয়াত আমি মানুষের মনের ভাব প্রকাশ করা বিষয়টো আর অন্যর হাতে ভাবর আদান প্রদান করা কথাটোর বেশি গুরুত্ব দিবলগীয়া হয়। কারণ মই মনের ভাব প্রকাশ করছো কিছু শব্দ বা বাক্যর সমষ্টির দ্বারা, কিন্তু শ্রোতা যদি না থাকে, যদি মোৰ কথাখিনি শুনিবলৈ কোনেও না থাকে বা মোৰ ভাবটো মই অন্যৰ লগত আদান প্রদান কৰিব নোৱাৰো বা মোৰ ভাবৰ দ্বারা অন্যৰ লগত সম্পর্ক সৃষ্টি কৰিব নোৱাৰো, তেতিয়ালে সেই ভাষাটোৰ মূল্য না থাকে। আমি ভাষার বিভিন্ন সংজ্ঞা বিচার করে আমি পাও যে মানুহে নিজৰ মনৰ ভাব প্রকাশ আৰু অন্যৰ মনৰ ভাব বুজাৰ উপৰিও মানুহে আৰু এটা বিশেষ দিশত ভাষাক ব্যবহার করে। সেইটো সাধারণতে ভাষা বিজ্ঞানত বিচার করা নহয় যদিও বর্তমানে বিভিন্ন ভাষা বিজ্ঞানের ক্ষেত্রত এই বিষয়টো এটা বিশেষ গুরুত্ব লাভ করেছে। সেই বিষয়টো হল মানুহে নিজৰ মনৰ ভাব লুকুৱাবলৈও ভাষা আহিলা হিচাপে ব্যবহার করে। এই কথাখিনি সাধারণ ব্যাকরণ বা ভাষা বিজ্ঞানের পুথিত পোৱা না যায়, কিন্তু ব্যবহারিক দিশত আমি যদি চাওঁ তেতিয়াহলে আমি মানুহৰ মনৰ ভাব প্রকাশ করার লগতে আমি ভাববিলাক লুকুৱাবলৈও আমি ভাষাক প্রয়োগ করো। উদাহরণস্বরূপে আপনি ধরক যে এজন মানুহ আহিছে, মানুহজনক মই মনে প্রাণে আশা করা নাই, মই ভাবিছো যে এই মানুহজন এই সময়ত কিয় আহিল, অহার কারণে মই মনে মনে বেয়া পাইছো। কিন্তু মুখত আমি কি ধরনের ব্যবহার করো, খুব সুন্দরক হাঁহি দিও আর আমি খুব সুন্দরভাবে অপ্যায়ন করো
তেওঁ কওঁ আহক আহক ইমান দিন হ'ল আপোনাক দেখা নাই, এনেকুৱা ধৰণৰ ভাৱ আমি প্ৰকাশ কৰোঁ। কিন্তু প্ৰকৃততে আমাৰ মনৰ যিটো ভাৱ, সেই ভাৱ ভাষাত প্ৰকাশ নাপালে। গতিকে এই দিশটো আমি ভাষাৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰয়োগ কৰিব পাৰোঁ, আৰু এই দিশটোৰ আলোচনা এক গুৰুত্বপূৰ্ণ দিশ। সামগ্ৰিকভাৱে ক'বলৈ হ'লে মানৱ সমাজৰ সকলো দিশেই ভাষাৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। আমি যদি চাওঁ দৈনন্দিন শুই জীৱনৰ শুই উঠাৰ পৰাই একেবাৰে নিশা শোৱালৈকে আমি সমগ্ৰ কাম কাজ, সমগ্ৰ দিশ আমি ভাষাৰ দ্বাৰাই প্ৰকাশ কৰিবলৈ যত্ন কৰোঁ, সমগ্ৰ দিশ ভাষাৰ দ্বাৰাই আমি নিয়ন্ত্ৰিত কৰিবলৈ যত্ন কৰোঁ, অথবা ভাষাই বহু ক্ষেত্ৰত আমাক নিয়ন্ত্ৰণ কৰে। আমি ভাষাৰ দ্বাৰা পৰিস্থিতি নিয়ন্ত্ৰণ কৰোঁ আৰু সেই পৰিস্থিতিয়ে আমাক ভাষাৰ দ্বাৰাই নিয়ন্ত্ৰণ কৰে। আমি যেতিয়া কথা এটা কওঁ, সেই কথাটোৰ লগে লগে কেইটামান শব্দ, কেইটামান বাক্যই শ্ৰোতাৰ কাণলৈ নাযায়। সেই বাক্য বা শব্দটোৱে যেতিয়া শ্ৰোতাৰ কাণত প্ৰৱেশ কৰিব, শ্ৰোতাৰ মগজুত প্ৰৱেশ কৰিব, তেতিয়া তাত সেই ধ্বনি সমষ্টিৰ মাজত কিছুমান ভাৱ সঞ্চিত হৈ থাকে, আৰু সেই ভাৱবিলাকৰ দ্বাৰাই সেই মানুহজনে, শ্ৰোতাজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। আৰু এই প্ৰতিক্ৰিয়াই আমাৰ সমগ্ৰ জীৱনৰ সকলোবোৰ দিশেই নিয়ন্ত্ৰণ কৰে বুলি আমি ক'ব পাৰোঁ। গতিকে আমি বুজিলোঁ যে ভাষা বুলি ক'লে সাধাৰণভাৱে এটা সংজ্ঞাত আমি কেতিয়াও প্ৰকাশ কৰিব নোৱাৰোঁ, কাৰণ ভাষাই এটা বিস্তৃত ক্ষেত্ৰ বা ভাষাই এখন বিস্তৃত ক্ষেত্ৰ অধিকাৰ কৰি থাকে, আৰু বিস্তৃত ক্ষেত্ৰৰ লগে লগে ইয়াৰ গভীৰতাও বহুত বেছি। আৰু এই গভীৰতাক অনুধাৱন কৰিব পাৰিলেহে বা এই বিস্তৃতিক আমি বুজিব পাৰিলেহে ভাষা কি আৰু ভাষাই আমাৰ জীৱনত কি প্ৰতিক্ৰিয়া সৃষ্টি কৰে, আমাৰ জীৱনত কি প্ৰভাৱ পেলায়, সেই কথাখিনি আমি বুজিব পাৰিম। গতিকে আমি ভাষা সম্পৰ্কে বুজাৰ পিছত আমি অন্য এটা প্ৰসংগলৈ আহোঁ, ভাষাৰ লগত জড়িত আৰু ভাষাৰ প্ৰায়োগিক দিশৰ লগত জড়িত অন্য এটা দিশ আমি বিচাৰ কৰি চোৱাটো অতি প্ৰয়োজন। সেইটো হ'ল ব্যাকৰণ। ব্যাকৰণ শব্দটো আমি সৰুৰ পৰাই শুনি আহিছোঁ, প্ৰত্যেকেই শুনি আহিছে। বিভিন্ন ভাষাত ব্যাকৰণ, গ্ৰামাৰ বা তেনেকুৱা ধৰণৰ বিভিন্ন পুথি আমি পঢ়ি আহিছোঁ, আপোনালোকেও পঢ়ি আহিছে। কিন্তু এই ব্যাকৰণ শব্দটো বা এই ব্যাকৰণ বুলি ক'লে আমি কি বুজোঁ, এই কথাখিনিত বহু ক্ষেত্ৰত খেলি মেলি লগা দেখা যায়। কেনেকুৱা ধৰণৰ খেলি মেলি? কাৰণ ইয়াত এই ব্যাকৰণৰ সংজ্ঞাৰ মাজত আমি কি পাওঁ, ব্যাকৰণ কাক বোলে আৰু ব্যাকৰণে কি কৰে, এই দিশবিলাক আমি বিচাৰি পাওঁ। আমি দেখিছোঁ সাধাৰণ অসমীয়া ভাষাৰ ব্যাকৰণসমূহত এটা সংজ্ঞা দিয়া যায়। এই সংজ্ঞাটো হ'ল যি পুথি পঢ়িলে ভাষা শুদ্ধকৈ ক'ব আৰু লিখিব পাৰি, তাকেই ব্যাকৰণ বুলি কোৱা হয়। আপোনালোকে এবাৰ ভাবি চাওক, এই সংজ্ঞাটো আমি সম্পূৰ্ণ শুদ্ধ বুলি ক'ব পাৰোঁনে? উদাহৰণস্বৰূপে চাওক, যি পুথি পঢ়িলে ভাষা শুদ্ধকৈ ক'ব পাৰি, অৰ্থাৎ আমি যদি সেই পুথি নপঢ়োঁ তেনেহ'লে আমি ভাষা শুদ্ধকৈ ক'ব নোৱাৰোঁ, এনেকুৱা এটা ধাৰণাও আমাৰ মনৰ মাজলৈ আহে। আৰু সেইদৰেই যি পুথি পঢ়িলে আমি ভাষা শুদ্ধকৈ লিখিব নোৱাৰোঁ, সেই পুথিকে ব্যাকৰণ বুলি কোৱা হয়। এই দুটা ভাগ, অৰ্থাৎ ব্যাকৰণৰ সংজ্ঞাৰ দুটা ভাগ আমি যদি ভালকৈ বিচাৰ কৰি চাওঁ, এই ভাগ দুটা আমি শুদ্ধ বুলি ক'ব নোৱাৰোঁ। কিন্তু আচৰিত কথা, একেবাৰে স্কুলীয়া জীৱনৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে ভাষাৰ এইটোৱেই সংজ্ঞা আমি দেখিবলৈ পাওঁ, বিশেষকৈ অসমীয়া ভাষাৰ ব্যাকৰণৰ ক্ষেত্ৰত। এই সূত্ৰটো শুদ্ধ নহয়। ইয়াৰ কাৰণ হ'ল, যিকোনো ভাষাৰ যিকোনো লোকে, বিশেষকৈ মাতৃভাষাটো, ব্যাকৰণ শিকি নপঢ়ে। আপোনালোকে চাওক, নিজে বিচাৰ কৰি চালে দেখিব যে শিশু এটাই যেতিয়া ভাষা শিকে, ঘৰুৱা পৰিৱেশত ভাষা এটা শিকি লয়, আয়ত্ত কৰি লয়, তেতিয়া শিশুটোৱে ব্যাকৰণ নপঢ়াকৈও ভাষাটো আয়ত্ত কৰি লয়। 5-6 বছৰৰ ভিতৰত এটা শিশুৱে ভাষা এটা সম্পূৰ্ণকৈ ক'বলৈ শিকে। আৰু এই ক'বলৈ শিকা ভাষাটোত আমি ব্যাকৰণ বা নীতি নিয়ম সম্পূৰ্ণৰূপে প্ৰয়োগ কৰা দেখা পাওঁ। বৰঞ্চ শিশুসকলে যেতিয়া ভাষা ব্যৱহাৰ কৰে, ভাষা প্ৰয়োগ কৰে, তেতিয়া সেই শিশুসকলে সম্পূৰ্ণ ব্যাকৰণিক দিশবিলাক আয়ত্ত কৰিহেই প্ৰকাশ কৰে। এটা উদাহৰণ দিলে আপোনালোকে বুজি পাব যে মানুহজনে ভাত খালে, এই শব্দটো যেতিয়া শিশুক বুজোৱা হয়, খালে, খা ল এ খালে,
এইটো অতীত কালৰ এটা বাক্য কিন্তু শিশুক যেতিয়া কোৱা হয় মানুহজন যোৱাৰ ক্ষেত্ৰত শিশুক যেতিয়া বাক্য এটা সোধা হয় বা কোৱা হয় তেতিয়া সি ক'ব যে মানুহজন জালে এই জালে শব্দটো আমি পৰম্পৰাগত ব্যাকৰণত আমি শুদ্ধ বুলি ক'ব নোৱাৰোঁ কিন্তু ব্যাকৰণিক দিশত বা নিয়মগত দিশৰ পৰা যদি আমি বিচাৰ কৰি চাওঁ তেতিয়াহ'লে দেখিম ইয়াত ব্যতিক্ৰম ঘটা নাই কাৰণ খা যোগ ল যোগ এ খালে তেওঁ খালে বুলি কৈছে গতিকে যা ইয়াত ক্ৰিয়া যা ক্ৰিয়াৰ লগত ল যোগ এ লগ লগাই দিছে গতিকে জালে কৈছে কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই শিশুটিয়ে নিজে আয়ত্ত কৰি লয় যে যা এই যা ক্ৰিয়াটো আমি যেতিয়া বাক্যত প্ৰয়োগ কৰোঁ বা বিভিন্ন কালত প্ৰয়োগ কৰোঁ তেতিয়া সেইটো গলৈ পৰিৱৰ্তন হয় অৰ্থাৎ তেওঁ যায় কিন্তু তেওঁ গ'ল তেওঁ যাব কিন্তু তেওঁ গৈছিল গতিকে এনেকুৱা ধৰণৰ ব্যাকৰণগত দিশবোৰ আমি যদি বিচাৰ কৰি চাওঁ তেতিয়া এই ব্যাকৰণগত দিশৰ লক্ষণবিলাক আমি এই পৰম্পৰাগত সংজ্ঞাটোৰ মাজত আমি দেখিবলৈ নাপাওঁ গতিকে পৰম্পৰাগত সূত্ৰই যেতিয়া ভাষাৰ ব্যাকৰণৰ সংজ্ঞা বা ব্যাকৰণৰ ধাৰণা আমাক দিব নোৱাৰে তেতিয়া আমি ইয়াক কি বুলি ক'ম এনেকুৱা এটা প্ৰশ্ন হয় যে ব্যাকৰণ যদি তেনেকুৱা পুথি নহয় যি পুথি পঢ়িলে আমি ভাষা শুদ্ধকৈ লিখিব পাৰোঁ শুদ্ধকৈ ক'ব আৰু লিখিব পাৰোঁ তেনেহ'লে ইয়াক আমি কি বুলি ক'ম প্ৰকৃততে ভাষাৰ ব্যাকৰণ মানে হৈছে ভাষাৰ গঠন সম্পৰ্কীয় নিয়মসমূহ ভাষাৰ গঠন সম্পৰ্কীয় নিয়মসমূহ যি পুথিত উল্লেখ কৰা থাকে বা গঠন প্ৰণালী সম্পৰ্কে যি পুথিয়ে আমাক জ্ঞান দিয়ে সেই পুথিকে আমি ব্যাকৰণ বুলি ক'ব পাৰোঁ গতিকে আমি যদি স্কুলীয়া পৰ্যায়তে ভাষাৰ ব্যাকৰণৰ সংজ্ঞা আমি স্পষ্টকৈ নিৰ্ধাৰণ কৰি ল'ৰা ছোৱালীবিলাক দিব নোৱাৰোঁ ছাত্ৰ ছাত্ৰীসকলক আমি বুজাব নোৱাৰোঁ তেনেহ'লে ভাষাৰ ব্যাকৰণ সম্পৰ্কীয় সম্পূৰ্ণ ধাৰণাটোৱে ভুল হৈ থাকে ফলত তেওঁলোকৰ এই ধাৰণাই পৰৱৰ্তী পৰ্যায়ত বিভিন্ন সমস্যাৰ সৃষ্টি কৰে গতিকে প্ৰথম অৱস্থাত যেতিয়া শিশুৱে ভাষা কি ব্যাকৰণ কি এই সম্পৰ্কে কিছুমান ধাৰণাৰ গ্ৰহণ কৰিব বা আমি তেওঁলোকক কিছুমান ধাৰণা দিম সেই ধাৰণাবিলাক স্পষ্টকৈ আৰু শুদ্ধকৈ দিয়া প্ৰয়োজন স্পষ্ট আৰু শুদ্ধ বুলি কওঁতে আমি ইয়াত এটা বিশেষ দিশৰ কথা আঙুলিয়াইছোঁ সেইটো হ'ল ইয়াৰ গ্ৰহণযোগ্যতা আৰু যুক্তিসংগত বিষয় যুক্তিসংগত ব্যৱস্থা বা যুক্তিসংগত প্ৰকাশ যুক্তিসংগত প্ৰকাশভংগীহে গ্ৰহণযোগ্যতা যুক্তিসংগত প্ৰকাশভংগীতহে আমি গ্ৰহণযোগ্যতা দেখিবলৈ পাওঁ গতিকে ভাষা যদি প্ৰকাশ কৰা হয় মানুহৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ আৰু সেই ভাষাৰ সংজ্ঞা নিৰ্ধাৰণ কৰিবলৈ অৰ্থাৎ সেই ভাষাৰ গঠন প্ৰণালীৰ সংজ্ঞা নিৰ্ধাৰণ কৰিবলৈ আমি যদি ব্যাকৰণৰ সংজ্ঞা দিওঁ তেতিয়াহ'লে আমি ভাষাৰ গঠনৰ নিয়মকেই ক'ব লাগিব গতিকে ভাষাৰ ব্যাকৰণ বোলাৰ লগতে ইয়াক আমি গঠনৰ নিয়মাৱলীও বুলিব লাগিব অৰ্থাৎ ভাষাৰ ব্যাকৰণ হ'ল ইয়াৰ গঠনৰ কিছুমান নিয়ম আৰু এই নিয়মবিলাক আমি পঢ়িলে এই নিয়মবিলাক আমি বুজি পালে ভাষাৰ প্ৰয়োগ ক্ষেত্ৰত আমি শুদ্ধকৈ কৰিব পাৰিম ভাষাৰ প্ৰয়োগ আমি শুদ্ধকৈ কৰিব পাৰিম এই ক্ষেত্ৰত উল্লেখযোগ্য কথাটো হ'ল ভাষাই ব্যাকৰণক অনুসৰণ নকৰে বৰঞ্চ ব্যাকৰণেহে ভাষাক অনুসৰণ কৰে কথাটো আৰু অলপ স্পষ্ট কৰি দিছোঁ যে ব্যাকৰণ ভাষাৰ আধাৰতহে ৰচনা কৰা হৈছে ভাষাই ব্যাকৰণৰ আধাৰত প্ৰয়োগ নহয় বা ভাষাক আমি ব্যাকৰণৰ আধাৰত প্ৰয়োগ নকৰোঁ ব্যাকৰণে ভাষাৰ আধাৰত নিয়মবিলাক উলিয়াই লয় অৰ্থাৎ প্ৰথমে ভাষা আহে তাৰপিছতহে ব্যাকৰণ পৃথিৱীৰ এনে এটা ভাষা নাই যিটো ভাষাত প্ৰথমে ব্যাকৰণ ৰচনা হৈছে তাৰপিছতহে ভাষাটোৰ সৃষ্টি হৈছে প্ৰত্যেকটো ভাষাৰে নিজস্ব এটা শৈলী আছে নিজস্ব গঠন প্ৰণালী আছে আৰু সেই গঠন প্ৰণালীৰ আধাৰতহে আমি ব্যাকৰণ ৰচনা কৰোঁ বা ব্যাকৰণ আমি উলিয়াই লওঁ গতিকে আমি দেখা পাওঁ যে পৃথিৱীৰ বিভিন্ন ভাষা বিশেষকৈ কথিত ৰূপত যিবিলাক ভাষা আছে সেইবিলাকৰ লিখিত ৰূপৰ ব্যাকৰণ নাই কিন্তু আমি ক'ম নেকি যে তেওঁলোকৰ ভাষাৰ ব্যাকৰণ নাই বুলি ব্যাকৰণ আছে সেই ব্যাকৰণ ভাষাটোৰ মাজত অন্তৰ্নিহিত হৈ আছে আৰু সেই ভাষাটো যদি আমি বিশ্লেষণ কৰি চাওঁ তেতিয়া দেখিম
ভাষার প্রত্যেকটো দিশেই নিয়মসন্মত বা বিজ্ঞানসন্মত। গতিকে ব্যাকরণ হিসাবে এখন কিতাব বা এখন পুথি থাকক বা না থাকক, কিন্তু প্রত্যেক ভাষারে একো একোখন ব্যাকরণ থাকে, অন্তর্নিহিত ব্যাকরণ থাকে। সেই অন্তর্নিহিত ব্যাকরণের দ্বারাই মানুষে ভাষা কবলৈ শিকে, পড়িবলৈ শিকে, লিখিবলৈ শিকে। ইয়ার লগতে এটা উল্লেখযোগ্য কথা হল যে জীবিত ভাষা যেনেকৈ পরিবর্তনশীল, জীবিত ভাষা যেনেকৈ পরিবর্তনশীল, তেনেকৈ ভাষার ব্যাকরণসমূহও সময়ে সময়ে পরিবর্তন হয় বা হওয়া উচিত। কারণ এটা ভাষা বিভিন্ন সময়ত বেলেগ বেলেগ রূপে প্রকাশ হয় বা বেলেগ বেলেগ রূপত আমি প্রকাশ করো। উদাহরণস্বরূপে অসমীয়া ভাষার কথাটুকু যদি আমি ধরো, তেনহলে শঙ্করদেবর মাধবদেবর দিনের যেটা অসমীয়া ভাষা, সেই ভাষাটো আমি বর্তমান ভাষার রূপত নাপাও। অর্থাৎ বর্তমান ভাষাটোর লগত, বর্তমান আমি প্রয়োগ করা ভাষার লগত শঙ্করদেব মাধবদেবর সময়ের ভাষার মাজত যথেষ্ট পার্থক্য আছে। ইয়ার অর্থটো এইটো হল যে ভাষায় সময়ে সময়ে নিজের রূপর পরিবর্তন করে। গতিকে ভাষায় যেতিয়া রূপর পরিবর্তন করে, তেতিয়া আমি ভাষাটোর ব্যাকরণগত দিকবোৰৰ বিষয়েও বিচার করে চা উচিত। ভাষার পরিবর্তন মানেই হল ইয়ার গঠনগত পরিবর্তন। ভাষার গঠন প্রণালীর পরিবর্তন যেতিয়াই হব, তেতিয়াই ই ব্যাকরণগত পরিবর্তন হব। আমি উদাহরণস্বরূপে এটা কথা কওঁ যে অসমীয়া ভাষাত আমি চতুর্থী বিভক্তি হিসাবে লৈ ব্যবহার করে আছো। চতুর্থী অর্থাৎ নিমিত্ত কারকর বিভক্তি। নিমিত্ত কারকর বিভক্তি আমি ব্যবহার করতেই আমি বর্তমান সময়ত কি করো যে মানুষজন ঘরলৈ গল, মানুষজন গুৱাহাটীলৈ গল, মানুষজন কোনোবা এঠাইলৈ গল। কিন্তু বর্তমানে লাহে লাহে এই রূপবিলাক সলনি হয়, কি হয়েছে, মানুষজন ঘরত গল, মানুষজন গুৱাহাটীত গল। এই লৈৰ সলনি আমি ত প্রয়োগ করছো। ব্যাকরণগতভাবে এই অশুদ্ধ, ব্যাকরণগতভাবে ইয়াক ভুল বলে আমি কওঁ যে লৈ হল নিমিত্তকারকর বিভক্তি, করবলৈ যোৱা অর্থত, কারবাক কিবা দিয়া অর্থত আমি ব্যবহার করো। কিন্তু ত এই স্বর্গটো হল, এই বিভক্তিটো হল অধিকরণ কারকর বিভক্তি। অধিকরণ কারকর বিভক্তির অর্থাৎ কবাত কোনোবা এটা এটা ঠাইত এই ধরনের অর্থত আমি এই ত বিভক্তিটো ব্যবহার করো যে মানুষজন ঘরত আছে, মানুষজন গুৱাহাটীত আছে, কিতাবখন মোৰ টেবুলৰ ওপৰত আছে, ওপৰত আছে, ইয়াত আমি ত ব্যৱহাৰ কৰিছো। কিন্তু আমি যেতিয়া কৰবলৈ যাওঁ, তেতিয়া আমি বহুত ক্ষেত্ৰত দেখা যায় যে ত ব্যৱহাৰ কৰা হৈছে, আমি ত ব্যৱহাৰ কৰিছো যে মই ঘৰত যাওঁ। এইটো এটা ভাষাৰ সামাজিক প্ৰকাশ। বিভিন্ন উপভাষাৰ ক্ষেত্ৰত, বিভিন্ন ভাষাৰূপৰ ক্ষেত্ৰত ইয়াৰ বেলেগ বেলেগ ৰূপ আমি দেখিবলৈ পাওঁ। গতিকে এই বেলেগ বেলেগ ৰূপবোৰ, এই বেলেগ বেলেগ রূপবর সাধারণত ভাষার ব্যাকরণগত দিকের ভিতরতে পড়ে, ব্যাকরণের আলস্য বিষয়বস্তুর ভিতরতে পড়ে। কারণ ভাষার যেটা পরিবর্তন হয়, ইয়ার ধ্বনির পরিবর্তন হয়, ইয়ার শব্দর পরিবর্তন হয়, ইয়ার রূপর পরিবর্তন হয়, অর্থাৎ মর্ফলজিক্যাল চেঞ্জ হয়, আর বাক্যর গঠনের পরিবর্তন হয়। এই সকলবর পরিবর্তনেই সময়ের লগেলগে গতি করে। গতিকে আমি 50 বছর আগর ভাষার উপর আধারত প্রস্তুত করা এখন ব্যাকরণে 50 বছর পিছর ভাষার রূপক প্রতিনিধিত্ব করব নয়। আমি অসমীয়া ভাষার ক্ষেত্রে দেখিছো যে এতিয়ালৈকে ব্যবহারিক দিকত আমি অসমীয়া ভাষার বিশ্লেষণ করে এখন ব্যাকরণ লড়া ছলীর হাতত তুলি দিব পৰা নাই। কারণ আমি প্রায়োগিক রূপত ভাষাটোর যে গঠন, সেই ভাষার গঠনক আমি সেই একই ধরনের প্রায়োগিক রূপত ছাত্র ছাত্রীসকলের মাজত দাঙি ধরিব পৰা নাই। গতিকে আমি ভাবো যে ভাষার ব্যাকরণ আলোচনা করলে আমি ভাষার প্রায়োগিক রূপটোর দিকলৈ বেশি গুরুত্ব দিব লাগে, যে ভাষাটো কি ধরনের প্রকাশ পাইছে আর সেই প্রকাশ পার নিয়মবিলাক কেনেকুৱা। এটা সৰু উদাহরণ দিছো মই, যে মানুষ মই সোমবারে ঘরলৈ যাম বা মানুষজন সোমবারে ঘরলৈ যাব। এই সোমবারের লগত যে এ লাগিল, এই এ এটা বিভক্তি। আমি ব্যাকরণত পাই আহিছো যে এ
কর্তাকারকৰ বিভক্তি কিন্তু আমি সোমবাৰৰ লগত এই প্ৰয়োগ কৰিছোঁ সোমবাৰৰ লগত এই প্ৰয়োগ কৰাৰ কাৰণে আমি বহুত ক্ষেত্ৰত সোমবাৰটোক কৰ্তা আৰু এইটোক কৰ্তাকাৰকৰ বিভক্তি বুলি কওঁ কিন্তু এই বিভক্তিটো যদি আমি সোমবাৰৰ লগত প্ৰয়োগ কৰি ইয়াক কৰ্তাকাৰকৰ বিভক্তি বুলি কওঁ তেতিয়া আপোনালোকে দেখিব যে সোমবাৰটো ঘৰলৈ যাব লাগিব মই নহয় কিন্তু ইয়াত আচলতে কৰ্তা মইহে সোমবাৰ নহয় গতিকে সোমবাৰৰ লগত প্ৰয়োগ হয় এই বিভক্তিটো কি বিভক্তি এই বিভক্তি কেতিয়াও কোনো পধ্যে কৰ্তাকাৰকৰ বিভক্তি হ'ব নোৱাৰে কিন্তু আপোনালোকে অসমীয়া ভাষাৰ ব্যাকৰণবিলাক চাওক দেখিব এই কৰ্তাকাৰকৰ বিভক্তি বুলি দেখুওৱা আছে আৰু ইয়াৰ অন্য বিভক্তিৰ ওপৰ সম্পৰ্কে ক'তো কোনেও আলোচনা কৰা নাই কিন্তু আমি যদি ভালকৈ বিচাৰ কৰি চাওঁ আমি ভালকৈ বাক্যটোৰ গঠন বিশ্লেষণ কৰি চাওঁ তেতিয়া দেখিম এইটো হ'ল অধিকৰণ কাৰকৰ বিভক্তি কিন্তু আমি কোনো এখন ব্যাকৰণতে বিশেষকৈ বিদ্যালয় পৰ্যায়ৰ ব্যাকৰণ বা মহাবিদ্যালয় পৰ্যায়ৰ ব্যাকৰণত এই অধিকৰণ কাৰকৰ বিভক্তি হিচাপে আমি নাপাওঁ গতিকে এতিয়া আপোনালোকে বুজিছে কথাখিনি যে ভাষাৰ ব্যাকৰণ ৰচনা হ'বলৈ হ'লে ইয়াৰ গঠন প্ৰণালীৰ পুংখানুপুংখ বিশ্লেষণ কৰাৰ পিছতহে আমি ইয়াক ব্যাকৰণ আকাৰত দাঙি ধৰিব পাৰোঁ গতিকে ব্যাকৰণৰ বিষয়টো আমি যদি প্ৰায়োগিক দিশত চাওঁ প্ৰায়োগিক দিশত বিশ্লেষণ কৰি চাওঁ তেতিয়াহ'লে এই ব্যাকৰণক আমি পূৰা মাত্ৰাই ভাষাৰ গঠন প্ৰণালীৰ নিয়ম বুলি কওঁ আমি ব্যাকৰণ বিভিন্ন প্ৰকাৰৰ পাওঁ তত্ত্ব আৰু প্ৰয়োগৰ ওপৰত ভিত্তি কৰি ব্যাকৰণক বিভিন্ন ধৰণে ভাগ কৰা হৈছে আৰু এই ভাগবিলাক ভাষাৰ বিভিন্ন ক্ষেত্ৰত আমি প্ৰয়োগ কৰি আহিছোঁ উদাহৰণস্বৰূপে নিৰ্দেশাত্মক ব্যাকৰণ প্ৰেছক্ৰিপটিভ গ্ৰামাৰ নিৰ্দেশাত্মক ব্যাকৰণ সাধাৰণতে ছাত্ৰ ছাত্ৰীৰ কাৰণে ব্যৱহাৰ কৰা হয় প্ৰয়োগ কৰা হয় আৰু এই ছাত্ৰ ছাত্ৰীসকলে নিৰ্দেশাত্মক ব্যাকৰণৰ বিধিবিলাক নিয়মবিলাক অনুসৰণ কৰি ভাষা এটা ব্যাকৰণগত দিশত শুদ্ধভাৱে লিখিবলৈ বা গঠনগত দিশত শুদ্ধভাৱে লিখিবলৈ যত্ন কৰে নিৰ্দেশাত্মক ব্যাকৰণ বিশেষকৈ দ্বিতীয় ভাষা শিকা ছাত্ৰ ছাত্ৰীৰ কাৰণে বেছি ফলপ্ৰসূ হয় কাৰণ দ্বিতীয় ভাষা শিকাৰ ক্ষেত্ৰত অন্য এটা ভাষাৰ গঠনগত দিশবোৰ ভালকৈ বিশ্লেষণ কৰা প্ৰয়োজন ভালকৈ বুজি পোৱা প্ৰয়োজন গতিকে নিজৰ ভাষাৰ ওপৰঞ্চি অন্য এটা ভাষাৰ যেতিয়া গঠনগত দিশবিলাক বিশ্লেষণ কৰি চাব তেতিয়া দেখা যায় যে নিজৰ ভাষাৰ লগত অন্য এটা ভাষাৰ গঠনগত দিশৰ যথেষ্ট পাৰ্থক্য আছে গতিকে দ্বিতীয় ভাষাৰ শিক্ষাৰ শিক্ষাৰ্থীসকলে এই নিৰ্দেশাত্মক ব্যাকৰণবিলাক বা নিৰ্দেশাত্মক ব্যাকৰণসমূহৰ নিয়মবিলাক বিশ্লেষণ কৰি ভাষা এটা শিকিব পাৰে বা সহজতে ভাষা এটা আয়ত্ত কৰিব পাৰে গতিকে ইয়াক নিৰ্দেশাত্মক ব্যাকৰণ এইকাৰণে কোৱা হয় ইয়াত কিছুমান নীতি নিয়মৰ নিৰ্দেশনা থাকে আৰু এই নিৰ্দেশনাৰ আধাৰত ভাষা এটা শিকাৰুৱে শিকি লয় যিটো প্ৰকৃতপক্ষে দ্বিতীয় ভাষা শিকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেহে বেছি উপযুক্ত বুলি বিবেচনা কৰা হয় দ্বিতীয়তে আৰু এক প্ৰকাৰ ব্যাকৰণ আছে যাক কোৱা হয় বৰ্ণনাত্মক ব্যাকৰণ বৰ্ণনাত্মক ব্যাকৰণ হ'ল ভাষা এটাৰ গঠনগত দিশবোৰ ইয়াত বৰ্ণনা কৰি যোৱা যায় ভাষা এটা কেনেধৰণে প্ৰকাশ কৰিব লাগে কেনেধৰণে লিখিব লাগে কেনেধৰণে লিখিব লাগে বা ক'ব লাগে এই সম্পৰ্কে বৰ্ণনাত্মক ভাষাবিজ্ঞানৰ আধাৰত ৰচনা কৰা বৰ্ণনাত্মক ব্যাকৰণবিলাকত নাথাকে বৰ্ণনাত্মক ব্যাকৰণসমূহত প্ৰকৃততে ভাষা এটাৰ গঠনগত দিশবোৰ বিশ্লেষণ কৰি বৰ্ণনা কৰি যোৱা যায় ইয়াত কি ধৰণে ভাষা এটা প্ৰয়োগ হৈ আছে ভাষা এটাৰ নিয়মসমূহ কি ধৰণে মানুহে ব্যৱহাৰ কৰি আছে প্ৰয়োগ কৰি আছে সেই দিশটোৰ ওপৰতহে গুৰুত্ব দিয়া হয় কি ধৰণে প্ৰয়োগ হ'ব লাগে সেই কথাখিনি বৰ্ণনাত্মক ভাষা বিজ্ঞানত বা বৰ্ণনাত্মক ব্যাকৰণত কোৱা নহয় বা দেখুৱাই দিয়া নহয় ইয়াক বৰ্ণনাধৰ্মিতাই ইয়াৰ মূল লক্ষণ আৰু বৰ্ণনাধৰ্মিতাৰ দ্বাৰাই ভাষাৰ বৰ্ণনাত্মক ব্যাকৰণসমূহ প্ৰণয়ন কৰা হয় বা ৰচনা কৰা হয় ইয়াৰ উপৰিও আৰু এক প্ৰকাৰ ব্যাকৰণ আছে যাক আমি পৰম্পৰাগত ব্যাকৰণ বুলি কওঁ পৰম্পৰাগত ব্যাকৰণ মানে ইয়াত প্ৰকৃততে নীতি নিয়মখিনিহে থাকে অৰ্থগত দিশ বা ইয়াৰ বিভিন্ন প্ৰায়োগিক দিশ ইয়াত আলোচনা কৰা নহয় পৰম্পৰাগতভাৱে যিবিলাক নিয়ম
ভাষা এটাত চলি আহিছে বা চলি আহিব লাগে সেই নিয়মবিলাকহে ইয়াত উল্লেখ করা হয়। সেইকাৰণে ইয়াক পরম্পরাগত ব্যাকরণ বুলি কোৱা হয়, ইংরাজীত যাক কোৱা হয় ট্রেডিশনেল গ্রামার। ইয়াৰ পিছতে আমি আৰু এক প্ৰকাৰ ব্যাকরণ পাওঁ। এই ব্যাকরণবিলাক হল তুলনাত্মক ব্যাকরণ বা তুলনামূলক ব্যাকরণ, কম্পারেটিভ গ্রামার। তুলনামূলক ব্যাকরণত কি করা হয়, ইয়াত বিভিন্ন ভাষার গঠনগত দিশবোৰ বিশ্লেষণ করে তার তুলনা করা হয়। যেনে অসমীয়া ভাষাটোর ঐতিহাসিক বিশ্লেষণ করলে আমি দেখা পাওঁ ই বৈদিক সংস্কৃতৰ পৰা ক্রমে পালি, প্রাকৃত, অপভ্রংশ আৰু অসমীয়া বা অন্যান্য ভাৰতীয় ভাষালৈ পৰিৱৰ্তন হৈছে। এই পৰিৱৰ্তন হওঁতে ভাষাবিলাকে বিভিন্ন স্তৰত বিভিন্ন ধৰণৰ গঠনগত পৰিৱৰ্তন সাধন হৈ আহিছে, ভাষাবিলাকৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে। এতিয়া আমি তুলনামূলক ব্যাকৰণত কি দেখিবলৈ পাওঁ, যে বৈদিক সংস্কৃতৰ ভাষাৰ গঠন তাৰ পৰৱৰ্তী স্তৰৰ পালি, প্ৰাকৃত, অপভ্ৰংশৰ স্তৰৰ ভাষাৰ গঠনগত নিয়ম এইসমূহৰ লগত অসমীয়া ভাষা তথা ভাৰতীয় ভাষাসমূহৰ গঠনগত নিয়মসমূহৰ তুলনা কৰা হয়। আৰু এই তুলনা কৰোঁতেই ইয়াত ঐতিহাসিক দৃষ্টিভংগী গ্ৰহণ কৰা হয়, অৰ্থাৎ ভাষাৰ ৰূপতাত্ত্বিক দিশত কি ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে, প্ৰতিটো স্তৰতে ভাষাৰ ধ্বনিগত, বাক্যগত কি ধৰণৰ পৰিৱৰ্তন সাধন হৈ আহিছে, এইসমূহ বিষয় পৰম্পৰাগত ব্যাকৰণত উল্লেখ কৰা হয় আৰু বিশ্লেষণ কৰা হয়। ইয়াৰ পিছতে আমি দেখিবলৈ পাওঁ ৰূপান্তৰ উৎপাদক ব্যাকৰণ। ৰূপান্তৰ উৎপাদক ব্যাকৰণ আমি বিশেষভাৱে প্ৰচাৰ আৰু প্ৰসাৰ হোৱা দেখিবলৈ পাওঁ বিখ্যাত ভাষাবিজ্ঞানী নোৱাম চমস্কিৰ ভাষাবৈজ্ঞানিক ধাৰণাৰ পাছৰ পৰা। ৰূপান্তৰ উৎপাদক ব্যাকৰণত কি কৰা হয়, যে ভাষা এটা কেনেধৰণে উৎপাদন কৰা হয়, কিছুমান শব্দৰ সমষ্টি এটা নিৰ্দিষ্ট ক্ৰমত সংযোগ কৰি সেই সমষ্টিবোৰ আমি বিভিন্ন ধৰণে সজাই আৰু সেই সমষ্টি শব্দ সমষ্টি বা বাক্যৰ ক্ৰমত অন্যান্য বিভিন্ন শব্দ প্ৰয়োগ কৰি আমি কেনেধৰণে ভাষাৰ উৎপাদন কৰোঁ, বাক্যৰ উৎপাদন কৰোঁ, ট্ৰেন্সফৰ্মেশ্যনেল জেনেৰেটিভ গ্ৰামাৰ। আমি উদাহৰণ এটা দিলেই কথাখিনি অলপ স্পষ্ট হৈ পৰিব। যেনে মানুহজনৰ ঘৰ গুৱাহাটীত, এই বাক্যটোৰ পৰা আমি বিভিন্ন বাক্য উৎপাদন কৰিব পাৰোঁ। কেনেধৰণে, মানুহজনৰ ঘৰ শিলচৰত, মানুহজনৰ ঘৰ ডিব্ৰুগড়ত, মানুহজনৰ ঘৰ নলবাৰীত, মানুহজনৰ ঘৰ শিৱসাগৰত, এইধৰণে এটা এটা শব্দৰ পৰিৱৰ্তন সাধনৰ দ্বাৰাই আমি বিভিন্ন বাক্য আমি সৃষ্টি কৰিছোঁ। অৰ্থাৎ এটা নিৰ্দিষ্ট গঠনৰ আধাৰত ভিত্তি কৰি, এটা নিৰ্দিষ্ট গঠনৰ ওপৰত ভিত্তি কৰি আমি বিভিন্ন বাক্য উৎপাদন কৰিছোঁ। আৰু কেনেধৰণে উৎপাদন কৰিছোঁ, উৎপাদন কৰাৰ মূল সূত্ৰ হ'ল ৰূপান্তৰ কৰি বা সলনি কৰি। আমি এটা বাক্যৰ মাজত দুটা শব্দ সলনি কৰি দিছোঁ আৰু একেটা গঠনতে আমি দুটা বেলেগ বেলেগ বাক্য পাইছোঁ। ভাষাৰ প্ৰাথমিক পৰ্যায়ত আমি দেখিবলৈ পাওঁ কিছুমান বাক্য যাৰ দ্বাৰা আমি সেই বাক্যসমূহৰ বিভিন্ন উৎপাদন ক্ষমতা আমি দেখিবলৈ পাওঁ। যে মোৰ দেউতাৰ নাম অমুক, মোৰ মাৰ নাম অমুক, মোৰ ভাইটিৰ নাম অমুক, এইধৰণে মা, দেউতা, ভাইটি, দাদা, ভণ্টি এইধৰণৰ শব্দবিলাক প্ৰয়োগ কৰি আমি একো একোটা বাক্য ৰচনা কৰিছোঁ। আচলতে ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ প্ৰাথমিক ধাৰণাটো হ'ল এইটো। আৰু সেইদৰে আমি একেটা বাক্যকে বিভিন্ন ধৰণে সলনি কৰি, তাৰ ক্ৰমবিলাক সলনি কৰি আমি নতুন নতুন বাক্যৰ সৃষ্টি কৰিছোঁ। মই ঘৰলৈ যাম, মই ঘৰলৈ যামনে, মই ঘৰলৈ নাযাওঁ, মই ঘৰলৈ কেতিয়াবা কেতিয়াবা যাম, এই গোটেই বাক্যবিলাকত আমি দেখিছোঁ একো একোটা শব্দ, একো একোটা ৰূপ আমি প্ৰয়োগ কৰি বাক্যবিলাক নতুন ধৰণে সজাই পেলাইছোঁ আৰু নতুন নতুন বাক্যৰ সৃষ্টি কৰিছোঁ, অৰ্থাৎ উৎপাদন কৰিছোঁ। গতিকে ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ বিশ্লেষণ কিছু জটিল যদিও ইয়াৰ প্ৰাথমিক ধাৰণাটো একেবাৰে সৰল। এই সাধাৰণ বাক্যৰ পৰাই, সাধাৰণ বাক্যৰ বিশ্লেষণৰ পৰাই ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ ধাৰণাটো সৃষ্টি হৈছে। আৰু ই পৰৱৰ্তী পৰ্যায়ত, বিশেষকৈ বৰ্তমান সময়ত ভাষাবিজ্ঞানিক ক্ষেত্ৰত, ভাষাবৈজ্ঞানিক ক্ষেত্ৰত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰা দেখা যায়।
আৰু এই ৰূপান্তৰ উৎপাদক ব্যাকৰণৰ সহায়ত ভাষা এটা শিকাবলৈ বা শিকিবলৈ সহজ। সরল বাক্য এটার আধারত আমি বিভিন্ন জটিল বাক্য তৈয়ার করব পাৰোঁ। ইও রূপান্তর উৎপাদক ব্যাকরণের সূত্রর আধারত প্রতিষ্ঠা হয়েছে। আর রূপান্তর উৎপাদক ব্যাকরণের সূত্রর আধারতেই আমি ব্যাকরণের বিভিন্ন প্রণালী নিজে তৈয়ার করে লব পাৰোঁ। গতি বর্তমান ক্ষেত্রত রূপান্তর উৎপাদক ব্যাকরণে ভাষার শিকন শিক্ষণ ভাষার বিশ্লেষণ আদির বিভিন্ন দিকত বিশেষভাবে প্রভাব বিস্তার করেছে, বিশেষভাবে গুরুত্ব লাভ করেছে। এটা আমি যদি চাও ব্যাকরণের আলস্য বিষয়নো কি, ব্যাকরণে কি করে। আমি অলপ আগতে পাই আহিলো যে ভাষার বিভিন্ন প্রকারের ব্যাকরণ পাওয়া যায়, ভাষার গঠন প্রণালীকে আমি ব্যাকরণ বলে কোহো, ভাষার গঠনের আধারত প্রতিষ্ঠিত নিয়মবিলাকর লিপিবদ্ধ রূপকে আমি ভাষার ব্যাকরণ বলে কোহো, ব্যাকরণ বলে কোহো। আর এই ব্যাকরণবিলাক আমি পড়ি বা অধ্যয়ন করে ভাষা সম্পর্কে আমি জানিব পাৰোঁ। কিন্তু এই ব্যাকরণবিলাকনো কি থাকে, এই ব্যাকরণবিলাকে আমাক কি দিয়ে, আর এই ব্যাকরণবিলাকর মাজত ভাষাক কি ধরনের আলোচনা করা হয় আর ভাষার কি কি দিশ ব্যাকরণে সামরি লয়, এই বিষয়টো অতি গুরুত্বপূর্ণ বিষয়। গতি আমি এটা আলোচনা করো ভাষার ব্যাকরণ এখনের আলোচ্য বিষয়নো কি। ব্যাকরণের আলস্য বিষয়ের ভিতর প্রধানক তিনটা বিষয়কে মুখ্য বলে ধরা হয়, সেইকটা হল ধ্বনিতত্ত্ব, রূপতত্ত্ব আর বাক্যতত্ত্ব। ইয়ার উপরও ভাষার অন্য একটা দিক আমি পাও, সেইটো হল অর্থতত্ত্ব। যেটা আমি প্রথম অবস্থাত অতি গুরুত্বপূর্ণ বিষয় বলে কই আছো যে ভাষায় যে ধারণার সৃষ্টি করে, যে ধারণা ভাষায় বক্তারপা শ্রোতার ওসর লই যায়, সেই ধারণার নাথাকিলে ভাষাক আমি ভাষা বলে কব নো। কিন্তু ব্যাকরণের ক্ষেত্রত এই অর্থতত্ত্বক বাক্যতত্ত্বর মাজতে সামরা হয়েছে। বহুতে এই অর্থতত্ত্বক বাক্যতত্ত্বর বাহিরত আলোচনা করব খোঁজে, যদিও বাক্যতত্ত্বর আলোচনা করতেও আমি অর্থতত্ত্বক বাদ দি আলোচনা করব নো। গতি এটা আমি ইয়ার প্রতিটি দিকর চমুক আলোচনা করা উচিত বলে ভাবু। ধ্বনিতত্ত্ব, ধ্বনিতত্ত্ব মানে হল ভাষা এটার উচ্চারণ করা ধ্বনিসমূহ। আমি বাগিন্দ্রিয়র দ্বারা উচ্চারণ করবা সকলবর ধ্বনিয়েই সকলো ভাষাত প্রয়োগ নহয়। ভাষাত যুহ ধ্বনি প্রয়োগ হয়তো উড়িয়া ভাষাত তাতক বেলেগ কিছু ধ্বনি ব্যবহার করা হয়। আমার উত্তর পূর্বাঞ্চলের তিব্বতবর্মী ভাষাসমূহর ক্ষেত্রতো আমি কিছু নতুন নতুন ধ্বনি দেখবলে পাও, নতুন এই অর্থত যে ভাষার সেই ধ্বনির কিছু অমিল আছে। গতি বাগিন্দ্রর দ্বারা উচ্চারণ করবা সকলব ধ্বনিয়েই সকলব ভাষাত প্রয়োগ করা নহয়। গতি যু ভাষাত যুহ ধ্বনি উচ্চারণ করা হয়, যুহ ধ্বনি প্রয়োগ করা হয়, সেই ধ্বনিসমূহক লহে সেই ভাষার ধ্বনিতত্ত্বর আলোচনা। এই ধ্বনিতত্ত্বত সেই ভাষার ধ্বনিসমূহ কেনে ধরনের উচ্চারণ করা হয়, তার ধ্বনিগুণবিলা কি কি, আর সেই ধ্বনিগুণসমূহ কি ধরনের ভাষাত প্রয়োগ হয়, তার প্রয়োগ বৈশিষ্ট্য কি, এই সকলবর ধ্বনিতত্ত্বত আলোচনা করা হয়। কিন্তু বহুত ব্যাকরণ দেখা যায় যে ধ্বনিতত্ত্বক ভাষার ব্যাকরণের ভিতরা বস্তু বলে গ্রহণ করব নোখোজে। কিন্তু ধ্বনিতত্ত্ব হল বা ধ্বনি হল ভাষার প্রাথমিক পর্যায়ের বস্তু, প্রাথমিক পর্যায়ের উপাদান। এই প্রাথমিক পর্যায়ের উপাদানক বাদ দি ভাষা এটার আলোচনা সম্ভব হব নোৱাৰে। এতিয়া ধ্বনিতত্ত্ব বুলি ক'লে আমি বুজি পাওঁ যে কোনো এটা নির্দিষ্ট ভাষার ধ্বনিসমূহ য'ত আলোচনা করা হয়, অর্থাৎ কোনো এটা নির্দিষ্ট ভাষাত প্রয়োগ হওয়া ধ্বনিসমূহ য'ত আলোচনা করা হয় তাক আমি ধ্বনিতত্ত্ব বুলি কওঁ। উদাহরণস্বরূপে অসমীয়া ভাষাত 21টা ব্যঞ্জন বর্ণ, 2টা অর্ধস্বর আর 8টা স্বরধ্বনি আছে। এই 23টা ব্যঞ্জনধ্বনি অর্থাৎ ইয়ার লগত 2টা অর্ধস্বরও থাকে আর 8টা স্বরধ্বনির সমষ্টিয়েই আমার সমগ্র অসমীয়া ভাষাটোর কথিত রূপটুক নিয়ন্ত্রণ করে। গতি এই সমগ্র ধ্বনির যদি বিশ্লেষণ করা হব তাকেই আমি ধ্বনিতত্ত্ব বলে কোম, ইয়াক আমি অসমীয়া ধ্বনিতত্ত্ব বলে কব পাৰোঁ। এই ধ্বনিতত্ত্বত
ধ্বনিসমূহ কি ধৰণে আলোচনা কৰা হয় সেই বিষয়টো কিছু স্পষ্ট হোৱা দৰকাৰ। এতিয়া ধৰি লওক ক ধ্বনিটো, ক ধ্বনিটো আমি কেনেধৰণে উচ্চাৰণ কৰিছোঁ। ক ধ্বনিটো উচ্চাৰণ কৰোঁতে আমি আমাৰ বাগিন্দ্ৰিয়ৰ অন্তৰ্গত জিভাখন বাগিন্দ্ৰৰ কোনটো অংশত স্পৰ্শ কৰিছোঁ, বাগিন্দ্ৰৰ কোনটো অংশত স্পৰ্শ কৰাৰ ফলত এই ক ধ্বনিটোৰ উচ্চাৰণ হৈছে, সেইটো আমি যদি বিশ্লেষণ কৰি চাওঁ তেতিয়া দেখিম যে আমাৰ জিভাৰ পিছভাগ পিছ অংশ কোমল তালুত স্পৰ্শ কৰিছে আৰু এই কোমল তালুত স্পৰ্শ কৰাৰ পিছতেই কি হৈছে, হাওঁফাওঁৰ পৰা ওলাই অহা বায়ু প্ৰৱাহ সেইখিনিত বন্ধ হৈছে। বন্ধ হোৱাৰ পিছত আমি যেতিয়া কোমল তালুৰ পৰা জিভাৰ পাঁচ অংশ আমি এৰুৱাই আনিছোঁ বা বিচ্ছিন্ন কৰি দিছোঁ তেতিয়া এটা স্ফুটনৰ সৃষ্টি হৈছে, ক ক ক। এই ক ধ্বনিটো উচ্চাৰণ কৰাৰ যিটো নিয়ম, যিটো ধৰণ, সেই ধৰণটোৰ ধ্বনিতত্ত্বই আলোচনা কৰে। আৰু এটা আমি উদাহৰণ ল'ব পাৰোঁ যে প প প ধ্বনিটো উচ্চাৰণ কৰোঁতে আমি উদ দুটা বন্ধ কৰিছোঁ, হাওঁফাওঁৰ পৰা ওলাই অহা বায়ু প্ৰৱাহ মুখবিবৰত বন্ধ কৰিছোঁ, উদ দুটাৰ দ্বাৰা বন্ধ কৰিছোঁ, তাৰপিছত উদ দুটা খুলি দিছোঁ আৰু বায়ু প্ৰৱাহ খুব জোৰে বাহিৰলৈ ওলাই আহিছে, গতিকে ব। এই ব ধ্বনিটো আমি দৌষ্ঠ বুলি কৈছোঁ বা ঔষ্ঠ বুলি কৈছোঁ, দৌষ্ঠ বুলি বা ঔষ্ঠ বুলি এইকাৰণে কৈছোঁ যে উদ দুটাৰ দ্বাৰা ইয়াৰ উচ্চাৰণ হয়। গতিকে আমি এই ধ্বনিৰ গুণসমূহ বাগিন্দ্ৰৰ উচ্চাৰণ প্ৰক্ৰিয়াৰ দ্বাৰা আমি উলিয়াই লৈছোঁ। ভাষাৰ ব্যাকৰণত আলোচনা কৰা এই ধ্বনিতত্ত্বৰ ভিতৰত এই উচ্চাৰণ প্ৰক্ৰিয়াও এটা উল্লেখযোগ্য বিষয়। এই উচ্চাৰণ প্ৰক্ৰিয়াক আমি ভালদৰে স্পষ্টভাৱে যদি ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰিব নোৱাৰোঁ তেনেহ'লে ভাষাৰ উচ্চাৰণ প্ৰক্ৰিয়াত খেলিমেলি হোৱাৰ আশংকা থাকে আৰু এই খেলিমেলিয়ে ভাষা শিক্ষণত বিশেষভাৱে প্ৰভাৱ পেলায়। গতিকে ধ্বনিতত্ত্বক আমি অতি গুৰুত্ব সহকাৰে লোৱা উচিত আৰু এই ধ্বনিতত্ত্বক আমি বিভিন্ন প্ৰকাৰে ছাত্ৰ ছাত্ৰীৰ আগত দাঙি ধৰা উচিত। ইয়াৰ পৰৱৰ্তী স্তৰত আমি পাওঁ ৰূপতত্ত্ব। ৰূপতত্ত্ব হ'ল ভাষাত আমি ব্যৱহাৰ কৰা ৰূপসমূহৰ প্ৰয়োগ বৈশিষ্ট্য। ৰূপ মানে কি, আমি যিবিলাক বিভক্তি, যিবিলাক প্ৰত্যয় প্ৰয়োগ কৰোঁ, যিবিলাক শব্দ প্ৰয়োগ কৰোঁ, সেই শব্দবিলাকৰ লগত যিবিলাক প্ৰত্যয়, বিভক্তি, সৰ্গ আদি ব্যৱহাৰ কৰোঁ, সেই ব্যৱহাৰ কৰাৰ যিবিলাক নিয়ম, সেই নিয়মবিলাক ৰূপতত্ত্বৰ ভিতৰুৱা। গতিকে ৰূপতাত্ত্বিক বিশ্লেষণো ব্যাকৰণৰ আলোচ্য বিষয়ৰ ভিতৰুৱা। ৰূপতত্ত্বত আমি উদাহৰণ হিচাপে দেখুৱাব পাৰোঁ যে মানুহজন ঘৰলৈ গ'ল আৰু মানুহজনে কামটো কৰিলে। মানুহজন ঘৰলৈ গ'ল, মানুহজনৰ লগত আমি বিভক্তি প্ৰয়োগ নকৰিলোঁ, কিন্তু মানুহজনে কামটো কৰিলে। কামটো কৰা ক্ৰিয়াৰ লগত আমি কি কৰিলোঁ, ক্ৰিয়াৰ ক্ষেত্ৰত আমি মানুহজনৰ লগত এ লগালোঁ, তাৰমানে আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ। মানুহজনে কামটো কৰিলে বা কামটো কৰে, এই ক্ষেত্ৰত আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ, কিন্তু মানুহজন মৰিল, মানুহজন বহিল, এই ক্ষেত্ৰত আমি কৰ্তাকাৰকৰ বিভক্তি নলগালোঁ। ইয়াৰ কাৰণ হিচাপে আমি কেইটামান দিশ আমি দাঙি ধৰিব পাৰোঁ যে কৰ্তাকাৰকৰ বিভক্তি সেইবিলাক ক্ৰিয়াৰ ক্ষেত্ৰতহে লাগে যিবিলাক ক্ৰিয়া হ'ল সকৰ্মক। কৰ এটা সকৰ্মক ক্ৰিয়া আৰু মৰ বা বহ এটা অকৰ্মক ক্ৰিয়া, সেইকাৰণে আমি এটাত আমি কৰ্তাকাৰকৰ বিভক্তি লগালোঁ আৰু এটাত নলগালোঁ। এই ধৰণৰ বিভিন্ন নিয়ম ব্যাকৰণৰ ৰূপতাত্ত্বিক ক্ষেত্ৰত সামৰা হয় আৰু এই নিয়মবিলাক স্পষ্টভাৱে শুদ্ধভাৱে লিখিত ৰূপত আমি যেতিয়া পাম তেতিয়া সেই ব্যাকৰণৰ ৰূপতাত্ত্বিক গঠন বুলি আমি ক'ব পাৰোঁ। সেইদৰে বাক্যতত্ত্ব ব্যাকৰণৰ এটা অন্য এটা বিষয়, ব্যাকৰণ অন্য এটা আলোচ্য বিষয়। বাক্যতত্ত্বত কি কৰা হয়, বাক্যৰ ক্ৰম আৰু শব্দৰ ক্ৰম, বিশেষকৈ শব্দৰ ক্ৰম, এটা বাক্যত আমি শব্দবিলাক কি ধৰণে সজাওঁ। বিভিন্ন ভাষাত শব্দৰ ক্ৰমবিলাক বেলেগ বেলেগ হয়, যেনে অসমীয়া ভাষাত আমি পাওঁ কৰ্তা কৰ্ম ক্ৰিয়া, মই ভাত খাওঁ, মই কৰ্তা ভাত কৰ্ম খাওঁ ক্ৰিয়া, কিন্তু ইংৰাজীত কৰ্তা ক্ৰিয়া কৰ্ম, মই ভাত খাওঁ, এইটো আমি যদি ইংৰাজীত ক'বলগীয়া হয় আই ইট ৰাইচ, আই কৰ্তা, ইট ক্ৰিয়া আৰু ৰাইচ কৰ্ম। গতিকে ভাষা বিশেষে এই বাক্যৰ ক্ৰমবিলাক বা শব্দৰ ক্ৰমবিলাক বেলেগ বেলেগ হয়, গতিকে বাক্যতাত্ত্বিক ক্ৰম, বাক্যতাত্ত্বিক গঠন
ব্যাকরণ এটা অতি গুরুত্বপূর্ণ বিষয় যেটো বিষয় ব্যাকরণত বিশুদ্ধভাবে আর বিশ্লেষণ করে আলোচনা করা প্রয়োজন। বিভিন্ন সূক্ষ্ম বিশ্লেষণের দ্বারাহে বাক্যর এই বিভিন্ন গঠন প্রণালী বিচারি উলিয়াব পারি। গতি ব্যাকরণত বাক্যতাত্ত্বিক দিকটো অতি গুরুত্ব সহকারে লওয়া হয় আর লওয়া উচিত। ইয়ার উপরেও আমি আগতে কই আহিছো যে ভাষা বৈজ্ঞানিক পরিসরের ভিতর আলোচনা করা অর্থতত্ত্বকো ব্যাকরণের পরিসরের ভিতর ধরব খোঁজা হয়। কিন্তু অর্থতত্ত্ব আমি বাক্যতত্ত্বর ভিতর এই ধরনের আনিব পারো যে বাক্য এটা কবলে গেলে বাক্য এটা প্রয়োগ করবলে হলে আমি অর্থক বাদ দিয়ে করব নো। মই অলপ আগতে দিয়া উদাহরণটকে আমি লব পারো যে হাতিটো আকাশত উড়ি আছে। হাতিটো আকাশত উড়ি আছে বলে কলেই বাক্যর ক্রম, ইয়ার বাক্যতাত্ত্বিক নিয়ম, রূপতাত্ত্বিক নিয়ম, ধ্বনিতাত্ত্বিক নিয়ম সম্পূর্ণ শুদ্ধ হয়ে আছে। কিন্তু আমি তার অর্থটো আমি নাপাও বা যেটো অর্থ পাও সেইটো আসলে ভাষাত প্রয়োগ করা নহয় বা সেইটো আমি বাক্য বলে কব নো। গতি অর্থতত্ত্বক বিভিন্ন বিচারত বাক্যতত্ত্বর বাহিরত আলোচনা করাটো সম্ভব নহয় বা সম্ভব হলেও ই বিশেষ গুরুত্বপূর্ণ হয় বলে ভবা না যায়। গতি ভাষা বিজ্ঞানী সকলে এই ক্ষেত্রে বিভিন্ন মতামত দাঙি ধরেছে আর অর্থতত্ত্বক বিশেষভাবে বাক্যতত্ত্বর ভিতরুয়া বলে আলোচনা করেছে। আর সেই ধরনের রূপতত্ত্বর ক্ষেত্রতো আমার কি থাকে অর্থতত্ত্বর দিক এটা সোমাই থাকে। যে মানুষজন, মানুষজন বলে কলে আমি এজন মানুষ বুঝিছ আর মানুষের জন এই নির্দিষ্ট বাচক প্রত্যয়টো সংযোগ হয়েছে আর এই নির্দিষ্ট বাচক প্রত্যয়টোর আমি অকলশরিয়াকে ব্যবহার করব নো কারণ ইয়ার অর্থ না থাকে। জন জন বলে আমি আরম্ভ করব নো বা জন এই প্রত্যয় নির্দিষ্ট বাচক প্রত্যয়টো আমি বেলেগে ব্যবহার করব নো। সেই কারণে অর্থতত্ত্বর ভিতরতো আমি বাক্যতত্ত্বক পাও বা বাক্যতত্ত্ব বা রূপতত্ত্বর ভিতরতো আমি অর্থতত্ত্বক পাও। গতি অর্থতত্ত্বক বাক্যতত্ত্ব আর রূপতত্ত্বর ভিতরতে যদি আলোচনা করা হয় তেতিয়া ই বিশেষভাবে ফলপ্রসূ হব বলে ভবা যায়। এটা আমি সামরণিলে আহিছো। সামরণি মারিবলে গিয়ে আমি কেটামান কথা আকো অনুকিয়াও যে ব্যাকরণ বলিলে আমি কি বুঝো। ব্যাকরণ বলিলে আমি ভাষার গঠনের নিয়মাবলীকে বুঝো। এই নিয়মখানি আয়ত্ত করব পারিলেই আমি ভাষা এটা আয়ত্ত করব পারো বলে ভাবিব পারো। সেইদরে ভাষার প্রয়োগ আর তত্ত্বর আধারত ব্যাকরণত কেবাটাও ভাগ করা হয়েছে। প্রয়োগ আর তত্ত্ব মানে হল আমি ভাষা প্রয়োগ করতে যা নিয়ম পালন করা হয়, নিয়ম অনুসরণ করা হয় সেইবিল প্রয়োগ আর সেই প্রায়োগিক ক্ষেত্রের যা নিয়ম সেইবিল আধারত যা তত্ত্ব তৈরি করা হয় সেই তত্ত্ব হল তাত্ত্বিক দিক। আর সেই তাত্ত্বিক দিকর আধারত যা ব্যাকরণ রচনা করা হয় সেইবিল তত্ত্বগত ব্যাকরণ বলেও আমি কব পারো, তত্ত্বর আধারত রচিত ব্যাকরণ বলে কব পারো। তারপরে আমি পাইছো ব্যাকরণের মুখ্য আলোচ্য বিষয়। আমি মুখ্য আলোচ্য বিষয় হিসাবে পাইছো তিনিটা, ধ্বনিতত্ত্ব, রূপতত্ত্ব আর বাক্যতত্ত্ব। ইয়ার লগতে আমি অর্থতত্ত্বক সামরি আমি সম্পূর্ণ ব্যাকরণ অথবা ভাষার সম্পূর্ণ গঠনগত দিক দাঙি ধরব পারো। গতি ভাষা, ভাষার ব্যাকরণ, ভাষার প্রয়োগ এই সমগ্র দিক আমি এই সময়ত আমি দাঙি ধরিলো আর এই দিকবর আধারতে ভাষা আর ব্যাকরণ বুঝিব চেষ্টা করব পারি বা ভাষা আর ব্যাকরণক আয়ত্ত করবলে চেষ্টা করব পারি।